উভতি আহিছো এটি বিৰতিৰ পিছতে। আজি মোৰ সৈতে আছে বেণ্ড অফ ব্ৰাদাৰ্ছ অৰ্থাৎ দীপক শৰ্মা আৰু তেওঁৰ সহযোগীসকল। দীপক শৰ্মাৰ বাঁহী আজি আমি শুনিছোঁ, বাঁহীত এটাতকৈ এটা প্ৰিয় গীত তেওঁ ইতিমধ্যে আমাক শুনাই গৈছে। তেওঁৰ এনে বহু জনপ্ৰিয় গীতত তেওঁৰ বাঁহীৰ সুন্দৰকৈ তুলি দেশ বিদেশ ভ্ৰমি ফুৰিছে আৰু আজি আমি এই মঞ্চত সেই সকলোবোৰ গীত শুনিবলৈ চেষ্টা কৰিছোঁ। আমি পুনৰ এটি গীতলৈ যাওঁ, গীতৰ সুৰলৈ যাওঁ। অ'কে, এইটো মই কৈছোঁ যে মোৰ এটা ষ্টৰী অফ লাভ বুলি এলবাম আছে আৰু সেই এলবামৰ এইটো মানে টাইটেল হয় আৰু এইটো বজাইছোঁ, ৰাইজে বহুত ভাল পায়। ঠিক আছে। Thank you.
শেষত টাইটেনিকৰ সেই বিখ্যাত সুৰ খুব সুন্দৰ। আচলতে কথালৈ আহিবলৈ মনেই যোৱা নাই। মই যদি এটি প্ৰিয় গীতৰ কথা শুনো, আগতে মই সুধিছিলোঁ তুহিৰে গীতটো বোম্বে বুলজুবিখনৰ, মাজে মাজে মই বজাওঁ, হৈছে খুব সুন্দৰ আৰু ভাল হয় জানো। আৰু মানে এইটো তাই মানে গানটোও গাইছে হৰিহৰণ, আৰু মানে এ আৰ ৰহমানৰ মিউজিক শুনো থুৱগা, আৰু অকণমান চেষ্টা কৰোঁ আজি দীপক শৰ্মা বাহিৰ শুনো আৰু ভাল লগা হ'ব। ঠিক আছে, অকণমান চেষ্টা কৰোঁ। ঠিক আছে। সঁচাই ইমান ভাল লগা, আৰু বাহিৰ সুৰে সঁচাই একদম অন্তৰ চুই গৈছে। দীপক শৰ্মাই ইয়াৰ গীতটো যোৱাৰ পূৰ্বে কৈছিল যে হৰিহৰণৰ কণ্ঠ আৰু এ আৰ ৰহমানৰ মিউজিক দুয়োটা মানে মণিকাঞ্চন, একদম মণিকাঞ্চন সঁচা। আৰু কৈছে ইতিমধ্যে সোণত সুৱগা চৰা, বাঁহীৰ ফুৰে সঁচাকৈ আৰু ভাল লগা কৰি তুলিছে। কিন্তু দীপক শৰ্মাৰ কোনজন মিউজিক ডাইৰেক্টৰৰ গীত বা কোনসমূহ গীতক বাঁহীত তুলিবলৈ খুব বেছি মন যায় বা ভাল লাগে?
একচুয়ালি বাহির কারণে কিছু খুব স্পেশাল গান আছে, বিশেষকে রোমান্টিক গানের ভিতর যা মানে স্কেল কিছু গানক বজালে ভাল নালাগে বাহির বাহির কারণে একচুয়ালি মেলোডি যা গান মানে সেই গীতবিল তুলিলে বেশি জনপ্রিয় এনে বহু গীত ইতিমধ্যে বাহির তুলিছে আর বহু মঞ্চত ইতিমধ্যে পরিবেশন করেছে দীপক শর্মায়। আমি সকলবোৰ গীত শুনিবলৈ চেষ্টা করিম। লৈছো পুনৰ এক বিৰতি।